আজি বাক্সানত চূড়ান্ত হব ইতিমধ্যে নিয়ন্ত্রণলৈ অহা বিধ্বংসী জুইকুৰা সম্পূৰ্ণৰূপে নিৰ্বাপনৰ ৰণকৌশল উল্লেখযোগ্য যে তিনি মাহ ধৰি বাক্সানত ধ্বংসলীলা চলোৱা জুইকুৰা সম্প্ৰতি অইলে নিয়ন্ত্ৰণত ৰাখিবলৈ সক্ষম হৈছে আৰু স্নাবিং ইউনিট স্থাপন কৰাৰ পিছৰে পৰা পাঁচ নং তৈল খাদৰ পৰা অহৰহ নিৰ্গত হৈ থকা গেছৰ চাপ নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱাৰ বাবে বৰ্তমান নিয়ন্ত্ৰিত হৈ আছে এই বিধ্বংসী জুইকুৰা নিৰ্দিষ্ট দেখুৱাইছো আৰু এই ক্ষেত্ৰত অইলে বিগত 48 ঘণ্টা ধৰি বিদেশৰ এলাৰ্ট ডিজাষ্টাৰ কণ্ট্ৰলৰ বিষয়গৰে ধাৰাবাহিক বৈঠক অব্যাহত ৰাখিছে বাক্সান তৈলখাদৰ নিয়ন্ত্ৰিত জুইকুৰা সম্পূৰ্ণৰূপে কেনেকৈ নিৰ্বাপন কৰিব পৰা যাব সেই সন্দৰ্ভত আজিৰ বৈঠকত চূড়ান্ত ৰণকৌশল প্ৰস্তুত কৰা হ'ব উল্লেখযোগ্য যে দেওবাৰে পুৱা প্ৰায় 8:40 তৈলখাদৰ পৰা নিৰ্গত উচ্চ চাপযুক্ত গেছ নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছিল আৰু ইয়াৰ ফলত অঞ্চলটোত অব্যাহত থকা শব্দ প্ৰদূষণ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে উল্লেখযোগ্য যে যোৱা 27 মে'ত বাক্সানৰ তৈলখাদত উদ্ভৱ হোৱা বিধ্বংসী জুই 9 জুনত নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছিল এই বিধ্বংসী অগ্নিকাণ্ড নিৰ্বাপন কৰিবলৈ গৈ মৃত্যু হৈছিল 3গৰাকী অইল কৰ্মচাৰী আৰু গুৰুতৰভাৱে আহত হৈছিল 4গৰাকী বিদেশী বিশেষজ্ঞ অভিযন্তাৰ